আমি কিছু সময় পূৰ্বত এটা দৃশ্য দেখিছোঁ যে এখন ভূতপুৰি টিঙৰ ওপৰত এনেদৰে বহি গৈছে, লাইফ জেকেট কোনো পিন্ধা নাই। আপোনাক এই ক্ষেত্ৰত কি ব্যৱস্থা লয় আপুনি? এনেকুৱা জাতি আমি বহুত পাইছোঁ, এনেকুৱা জাতি আমাৰ লগত লোক বিতৰ্ক হৈছে নিপিন্ধাৰ কাৰণে। একাংশই একেবাৰে নিপিন্ধে, যদি দহজন থাকে আঠজনে পিন্ধিলে ইজনে ক'ব কি গৰম লাগিছে মোৰ, এয়া পিন্ধিব নোৱাৰোঁ মোৰ প্ৰেচাৰ আছে। যেতিয়া দুৰ্ঘটনা সংঘটিত হয় তেতিয়া হয়তো সকলো সজাগ হয়, চৰকাৰ প্ৰশাসন সকলো সজাগ হয়, আৰু দেখা পোৱা গৈছে যে দুদিন পূৰ্বে যিহেতু এগৰাকী আৰক্ষী জোৱান আচলতে কুশল কলিতা যেতিয়া নাৱৰ পৰা পৰি তেওঁ সলিল সমাধি ঘটিছিল, আৰু তেতিয়াই আচলতে সেই সকলোখিনি কথা পোহৰলৈ আহিছিল যে আচলতে লাইফ জেকেট কিয় পৰিধান কৰা নাছিল সেই সময়ত। এছ পিগৰাকী হওক বা তাত ONOC আছিল, সকলোৱে দেখা পোৱা গৈছে, আমি যি ভিজুৱেল দেখিছোঁ সেই ভিজুৱেলত দেখা পোৱা গৈছে কোনো এগৰাকীয়ে লাইফ জেকেট পিন্ধা নাছিল। আৰু তাৰে আচলতে আমি আজি ইয়াত চৰজমিনভাৱে চাব আহিছিলোঁ গুৱাহাটীৰ যি ফেৰীঘাট আছে, সেই ফেৰীঘাটত দেখা পোৱা গৈছে যে ইয়াত এটা আমি দৃশ্য দেখাম যে ইয়াত যিসমূহ লাইফ জেকেটসমূহ ইয়াত ঠিকমতে আচলতে ৰাখি থোৱা হয়। তেখেতসকলে ইয়াত যিসকল কৰ্মচাৰী আছে, ভূতভূতিৰ যিসকল কৰ্মচাৰী আছে, তেখেতসকলে লাইফ জেকেটসমূহ তাত ৰাখিছে, কিন্তু একাংশ জনসাধাৰণেও একাংশ জাতীয়ও কিন্তু আচলতে পিন্ধিব নোখোজে, বা তেওঁৰ একাংশ কৰ্মচাৰীয়ে এই ক্ষেত্ৰত তেওঁলোকক আচলতে বাধ্য নকৰায়। দেখা পোৱা গৈছে যিহেতু ৰাস্তাত যেতিয়া আমি ওলাই যাওঁ সেই সময়ত যে হেলমেটটো নিপিন্ধিলে যেনেধৰণে আচলতে ট্ৰেফিক বা আৰক্ষীয়ে ধৰে, আৰু সেইধৰণে আচলতে এই লাইফ জেকেটটো আচলতে পিন্ধাটো যথেষ্ট প্ৰয়োজন। আমি টিভি স্ক্ৰীণত আমি এটা দৃশ্য দেখাই আছোঁ যে এখন আমি ভূতভূতি আমি আহি পোৱা সময়ত এখন উমানন্দলৈকে যাত্ৰা কৰিছে, তাত থকা এজন ব্যক্তিও কিন্তু লাইফ জেকেট পিন্ধা আমাৰ পৰিলক্ষিত নহ'ল, সকলোৱে কিন্তু তাত তেনেধৰণে আছে, লাইফ জেকেট অবিহনে গুচি যোৱা দেখা পোৱা গৈছে। মোৰ লগত ভূতভূতিৰ এজন কৰ্মচাৰী আছে, মই তেওঁৰ পৰা জানিম যে আমি কিছু সময় পূৰ্বত এটা দৃশ্য দেখিছোঁ যে এখন ভূতভূতি টিঙৰ ওপৰত এনেদৰে বহি গৈছে, লাইফ জেকেট কোনো পিন্ধা নাই। আপোনাক এই ক্ষেত্ৰত কি ব্যৱস্থা লয় আপোনালোকে? আমিতো যিসকল যাত্ৰী ধৰক আহে বাহিৰৰ পৰা যিবোৰ যাত্ৰী আহে তেওঁলোকক আমি লাইফ জেকেটটো পিন্ধাবলৈ খুব জৰুৰীবস্তু কৰে, আৰু পিন্ধিব লাগিবই তেওঁলোকে, সেইটোতো বাধ্যতামূলক। তাৰপিছত কিছু যাত্ৰী ধৰক পিন্ধিলে মোৰ, কিন্তু লাইফ জেকেট পিন্ধাটোতো বাধ্যতামূলক, তেওঁলোকক আমি খুব জৰুৰীবস্তু কৰোঁ আৰু তেওঁলোকক পিন্ধাই আমি লৈ যাম, যিমানখিনি চেষ্টা পাৰোঁ তিমানখিনি পিন্ধো, আৰু যদি তেওঁলোকে নিপিন্ধে তেতিয়াহ'লে আমি এজন বা দুজন যিকেইজন থাকে নিপিন্ধে তেওঁলোকৰ ওচৰত আমি খাৰা হৈ থাকোঁ। আমি কিছু সময় পূৰ্বে এখন এনেকুৱা ভূতভূতি দেখিলোঁ, তাৰ এজনো যাত্ৰীয়ে পিন্ধা আমি দেখা নাপালোঁ। আপোনাক তাকে ক'লোঁ যে তেওঁলোকক আমি পিন্ধিবলৈতো খুব জোৰ কৰোঁ, তাৰ একাংশই একেবাৰে নিপিন্ধে, আৰু আমি যোৰ যুৱচী এনেকুৱা যোৰ যুৱচী কৰিব নোৱাৰোঁ যে কি আপুনি পিন্ধিবই লাগিব, নহ'লে আপোনাক নমাই দিম বা কিবা কৰিম। মানে একাংশ যাত্ৰীয়েও আপোনালোকৰ লগত তৰ্কাতৰ্কি কৰে? হয় হয় কৰে, এনেকুৱা যাত্ৰী আমি বহুত পাইছোঁ, এনেকুৱা যাত্ৰীয়ে আমাৰ লগত তৰ্ক বিতৰ্কও হৈছে নিপিন্ধাৰ কাৰণে, আৰু পিন্ধিলে আমাৰ কাৰণেও ভাল তেওঁলোকৰ কাৰণেও ভাল। সিদিনাখন যে এটা দুৰ্ঘটনা হৈছে আপোনালোকে গম পাইছে? সেইদিনাখন দুৰ্ঘটনা আমাৰ ইয়াতে হোৱা নাই, নহয় ইয়াতে হোৱা নাই, সেই ঘটনাটো যে হৈছিল লাইফ জেকেট যে নিপিন্ধাৰ বাবে সেই পুলিচজন যে পানীত পৰি গ'ল সেইটো গম পাইছে আপুনি? সেইটোতো নিউজত পাইছোঁ আমি। গতিকে সকলোৱে সাৱধান হ'ব লাগে এই ক্ষেত্ৰত, সকলোকে সাৱধান নাই, আমিতো জাগৃত, আমিতো পিন্ধাবৰ কাৰণে আমি দেখা পাইছোঁ আমাৰ লাইফ জেকেট আমাৰ আছেই, লাইফ বয় আছে, আমি গোটেইখিনি বস্তু আমি যাত্ৰীসকলক পিন্ধাবলৈ চেষ্টাই কৰোঁ। কাৰণ কিয় চেষ্টা কিয় কৰোঁ, আমাক যিহেতু চৰকাৰে বস্তুবোৰ দিছে আমি তাতে পেলাই থৈ লাভ নাই, পিন্ধাবই লাগিব। আৰু যদি যাত্ৰীয়ে নিপিন্ধে আপোনালোকে তেওঁলোকক আচলতে নিবই নালাগে, আপোনালোকে নমাই দিব লাগে? নমাই সেনেকুৱা যাত্ৰী পাইছোঁ আমি, নমাই দিছোঁ, নমাই দিওঁতে নমাই দিব বুলি ক'লে কয় কি বোলে ভাইটি মোৰ অলপ প্ৰেচাৰ আছে, গৰম লাগে, মই নোৱাৰিম, সেনেকুৱা টাইপত কয়। কিন্তু নহয় যদি নহয় যদি এটা যিকোনো এটা ঘটনা যদি হয় আপোনালোকৰ ফালেতো সেই গোটেই অভিযোগটো আহিব বা গোটেই দুখটো আপোনালোকৰে পৰিব, সেইটোতো হয় আৰু, দুখটোতো পৰিবই আমাৰ গাত। তাৰোপৰি আপোনাৰ যিসকলে নিপিন্ধে তেওঁলোকৰ লগত আমি গাইডিং হৈ থাকোঁ, লগত ওচৰত থাকোঁ, তাৰমানে ওচৰত থাকি তেওঁলোকক আমি নিজে সুৰক্ষা দিওঁ, কাৰণ কিয় আমি গোটেই প্ৰচেছটো জানো যে কি মানুহজন পানীত পৰিলে আমি কেনেকৈ বচাব লাগিব, কেনেকৈ চেষ্টা কৰিব লাগিব, কিটো উপায় কৰিব লাগিব, এইখিনি বস্তু আমাক শিকোৱা হৈছে। সেই শিকনিখিনি শিকি আমি এইবোৰ বস্তু চলাই আছোঁ এতিয়া, আগতেতো মাজতে বন্ধ কৰিছিল এক্সিডেণ্ট, যিহেতু আমি গোটেইখিনি আকৌ কেতিয়াৰ পৰা খুলি দিছে এতিয়াতো এতিয়ালৈকে বৰ্তমান আমি চলাই আছোঁ, আপোনাৰ আজি একমাহমান হৈছে,
নিশ্চয়কৈ যে যেতিয়া এটা দুর্ঘটনা হয়েছিল ব্রহ্মপুত্রত আর তেতিয়াই আসলতে ভূতভূতি নাও যে যে টুলুঙা নাও বলে আসলে আমি কব পারো যে টুলুঙা নাও যাতায়াত করা বন্ধ এক প্রকার বন্ধ করে রাখিছিল কিন্তু বিগত প্রায় এমাহমান হয়েছে সেই ভূতভূতি নাও যাতায়াত আকো পুনের ভূতভূতি নাওয়ে যাত্রা করা সেই সকলখিন আকো সুবিধা খুলি দিয়া হয়েছে ইয়ারপর যেহেতু আপনার কেবল উমানন্দ লকে নিয়ে অকল উমানন্দ যাত্রী মারো উমানন্দ বাইরে আমি বেলে কি আছে তাতে আপনার এটা বর্তমান সাতখন আছে সাতখন নাও চলক নিশ্চয়কৈ এতিয়া আকৌ গুৱাহাটী এই স্থানৰ যি ফেৰীঘাট আছে সেই ফেৰীঘাটৰ পৰা উমানন্দলৈকে যাত্ৰা কৰে কিন্তু যথেষ্ট এটা চিন্তনীয় বিষয় যে আচলতে যি সময়ত কুশল কলিতাৰ নিচিনা সেই আৰক্ষী জোৱানজনৰ আচলতে সলিল সমাধি ঘটিল সেই স্থানত আচলতে কেৱল মাত্ৰ তেওঁ লাইফ জেকেট নিপিন্ধাৰ বাবে লাইফ জেকেট আচলতে সেই সময়ত আমি যি দৃশ্য দেখিছিলোঁ কোনো এজন আৰক্ষী বিষয়াই আচলতে লাইফ জেকেট পিন্ধা নাই যাৰ ফলত আজি আমি যে সৰজমিনভাৱে এই স্থানত আহি উপস্থিত হ'লোঁ আৰু তাত দেখা পোৱা গ'ল যে যিখন ভূতভূতি দৃশ্য আমি টিভি স্ক্ৰীণত দেখাই আছোঁ তাত দেখা পোৱা কোনো এগৰাকী যাত্ৰী আচলতে লাইফ জেকেট পিন্ধা নাই কিন্তু এই ক্ষেত্ৰত আচলতে জনসাধাৰণ যিসকল যাত্ৰী তেখেতসকলো সাৱধান হোৱা সজাগ হ'ব লাগিব তেওঁলোকেও এই ক্ষেত্ৰত যিহেতু যথেষ্ট এটা চিন্তনীয় যিহেতু বিষয় গতিকে সকলো সজাগ হ'ব লাগিব এই ক্ষেত্ৰত যি ভূতভূতিৰ গৰাকী আছে গৰাকীৰ যি কৰ্মচাৰী ৰাখিছে তেখেতসকলো এই ক্ষেত্ৰত সজাগ হ'ব লাগিব যে কোনো যাত্ৰীয়ে যাতে লাইফ জেকেট অবিহনে যাত্ৰা কৰিব নোৱাৰে আৰু যদিহে তেখেতসকল এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰে নিশ্চয়কৈ তেনেধৰণৰ দুৰ্ঘটনা হৈ থাকিব এইখন এনেধৰণে আৰু দেখা পোৱা গৈছে সেই সকলোখিনিৰ কাৰণে ভূতভূতিৰ গৰাকী কৰ্মচাৰী আৰু ৰাইজ সকলো আচলতে সজাগ হ'বই লাগিব।